আহক চাও আজিৰ দিনটোৰ আঞ্চলিক বাতৰি সদিয়াৰ পৰা ধুবুৰীলৈ। উপনির্বাচনৰ ক্লিন শ্বিপ বিজেপিৰ মিত্ৰজোঁটৰ ভৱানীপুৰ থাওৰা মৰিয়নীত বিজেপিৰ জয়, তামুলপুৰ আৰু গোসাইগাঁৱত ইপিপিএলৰ জয়। বিজেপিক প্ৰত্যাখ্যান জনাব নোৱাৰিলে কংগ্ৰেছে, থাওৰাত তৃতীয় আৰু তামুলপুৰত চতুৰ্থ স্থানত থাকিল প্ৰধান বিৰোধী দল কংগ্ৰেছ। গুৱাহাটীত ফটকা বিক্ৰীৰ ক্ষেত্ৰত নিৰ্দেশনা, ফটকা বিক্ৰীৰ বাবে একৈশ স্থান নিৰ্ধাৰণ কৰিলে জিলা উপায়ুক্তই, প্ৰশাসনে নিৰ্ধাৰণ কৰা স্থানতে ফটকা বিক্ৰী কৰিব পাৰিব, মানিব লাগিব বিস্ফোৰণ আইন আৰু যাৱতীয় নিৰ্দেশনা, অনুমতি নোহোৱাকৈ ফটকা বিক্ৰী কৰিলে হ'ব শাস্তি। উপ নিৰ্বাচনৰ বিজেপিৰ জয়লাভৰ পিছত মন্ত্ৰী পীয়ুষ হাজৰিকাৰ প্ৰতিক্ৰিয়া, এয়া কেৱল জয় নহয়, এয়া বৃহৎ জয়, পূৰ্বতে ইমান ব্যৱধানত জয়ী হোৱা নজিৰ নাই, ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদে ভাল শিক্ষা পাইছে, ভূপেন বৰাই চোলা ফলাৰ দিনাই ৰাইজৰ আস্থা হেৰুৱাইছিলে বুলি মন্তব্য প্ৰকাশ কৰিলে বিজেপিৰ নেতা তথা মন্ত্ৰী পীয়ুষ হাজৰিকাই। ফলাফলৰ পাছতেই ভূপেন বৰাৰ সংবাদ মেল, মুখ্যমন্ত্ৰীক অভিনন্দন জনালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই, প্ৰতিটো সমষ্টিৰ ৰাইজকো অভিনন্দন জনালে বৰাই, মুখ্যমন্ত্ৰীৰ দায়িত্ব বাহিল বুলি মন্তব্য প্ৰকাশ কৰিলে এ পি চি চিৰ সভাপতিগৰাকীয়ে। কংগ্ৰেছে সৰ্বশক্তিৰে অকলশৰে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল, আমাৰ মহাজোঁট ভংগৰ সিদ্ধান্ত শুদ্ধ প্ৰমাণিত, মাজুলীৰ উপ নিৰ্বাচন আমি জাতীয় পৰিষদক সহায় কৰি পাঁচ সমষ্টিত পৰাজয় হ'লোঁ বুলি বিৰোধীৰ নৈতিক দায়িত্বৰ পৰা আঁতৰি নাযাওঁ, এয়া এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ আজিৰ দিনটোৰ প্ৰতিক্ৰিয়া। ভুৱা প্ৰাগ নিউজৰ বাতৰিৰ পাছত প্ৰতিক্ৰিয়া স্পেচিয়েল ডিজিপিৰ, প্ৰাগ নিউজৰ সম্প্ৰচাৰ হৈছিল দীপাৱলী জোৱাৰ বাতৰি, জোৱা খেল সন্দৰ্ভত টুইট কৰিলে এডিজিপিয়ে, জোৱা খেল চলি থকাৰ খবৰ পালে অৱগত কৰক আৰক্ষীক, মহানগৰ অলিয়ে গলিয়ে চলিছে জোৱাৰ আড্ডা, নুনমাটিত জোৱাৰ খাতিত আৰক্ষীৰ অভিযান, অভিযানত নগদ ধনসহ গ্ৰেপ্তাৰ দুই জোৱাৰীকো। ডিগবৈ শুকান পুখুৰীত হত্যাকাণ্ড, কুঠাৰেৰে ঘপিয়াই হত্যা মহিলা, শুই থকা অৱস্থাতেই কুঠাৰেৰে আঘাত, লক্ষ্মী বিকিচান নামৰ মহিলাগৰাকী। খানাপাৰাৰ পৰিবহণ ভৱনত উত্তেজনা, ৰেজিষ্টাৰক পহাৰ অতিৰিক্ত আয়ুক্তৰ, অতিৰিক্ত আয়ুক্ত ডক্টৰ সাদ্দিক সিঙে পহাৰ কৰিলে তেওঁ, ৰেজিষ্টাৰ প্ৰদীপ সেনাপতিক পহাৰ কৰিলে সিঙে, চাৰিদিন পূৰ্বে যোগদান কৰিছিল সিঙে, সহকৰ্মীক পহাৰৰ বাবে কৰ্মবিৰতি কৰ্মচাৰী সমাজৰ, মুখ্য সচিব বিভাগীয় মন্ত্ৰীৰ হস্তক্ষেপ দাবী কৰ্মচাৰী। 2021 বৰ্ষৰ লিঅ এক্সপ'ৰ উদ্যোগত শিল্পী বঁটা আগবঢ়াইছে মলয়া গোস্বামীলৈ, লিঅ এক্সপ' সাংবাদিকতা আগবঢ়োৱা বঁটা আগবঢ়োৱা হৈছে বিশিষ্ট সাংবাদিক তথা প্ৰাগ নিউজৰ মুখ্য সম্পাদক প্ৰশান্ত ৰাজগুৰুলৈ। দুয়োগৰাকী বিশিষ্ট ব্যক্তিক হোটেল গুৱাহাটীৰ এখন হোটেলত প্ৰদান কৰা হয় এই বিশেষ বঁটা। কাছাৰত টেট পৰীক্ষাৰ প্ৰশ্ন ফাটিল, 9 বজাৰ পূৰ্বে ফাটিল হ'ল প্ৰশ্ন কাকত, মোবাইলত ফটো তুলি ভাইৰেল কৰিলে প্ৰশ্ন কাকত, প্ৰশ্ন কাকত ফাটিলক লৈ তীব্ৰ প্ৰতিক্ৰিয়া। এল পি জি পৰিবহণ সংস্থাৰ ধৰ্মঘটত অচল উত্তৰ গুৱাহাটী এল পি জি বটলিং প্লেট, আজি দ্বিতীয় দিনাও বন্ধ থাকিল এল পি জি পৰিবহণ সেৱা। পৰিবহণ সংস্থাৰ ধৰ্মঘটত অচল ৰন্ধন গেছ প্ৰকল্প, আবদ্ধ 2000ৰো অধিক সংখ্যক গাড়ী, ৰাজ্যত ৰন্ধন গেছৰ নাটনিৰ সম্ভাৱনা, ড্ৰাইভাৰ হেণ্ডিমেনক গৰু ছাগলীৰ দৰে ব্যৱহাৰ কৰে আই অ' চি কৰ্তৃপক্ষই, এয়া সন্থাৰ অভিযোগ। কাছাৰীৰ পাৰঘাটৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য, পানীৰ জুৱলিত উদ্ধাৰ অচিনাক্ত মৃতদেহ, মৃতদেহটোত পদপথত বাস কৰা এজন লোকৰ বুলি সন্দেহ প্ৰকাশ কৰা হৈছে, পানীত পৰি মৃত্যু হোৱাৰ সন্দেহ ৰাইজৰ, নদী আৰক্ষীয়ে উদ্ধাৰ কৰে মৃতদেহটো। অখিল ভাৰত হিন্দু মহাসভা অসম প্ৰদেশৰ উদ্যোগত জীৱনজোৰা সাধনা বঁটা 2021 প্ৰদান অনুষ্ঠান, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ মাধৱদেৱ আন্তৰ্জাতিক প্ৰেক্ষাপৃহত অনুষ্ঠিত অনুষ্ঠানটোত সমাজৰ বিভিন্ন ক্ষেত্ৰৰ 34গৰাকী বিশিষ্ট ব্যক্তিলৈ আগবঢ়োৱা হয় সন্মান। প্ৰাগ নিউজৰ পৰিচালন সঞ্চালক ডক্টৰ সঞ্জীৱ নাৰায়ণলৈ সাংস্কৃতিক ৰত্ন বঁটা আগবঢ়োৱা হৈছে। বৰপেটাৰোডত কৌৰাতংক, মানস ফেলি একাডেমীৰ ছাত্ৰী কৰোণাত আক্ৰান্ত হৈছে, নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকী আক্ৰান্ত হোৱাত আতংক, বন্ধ কৰি দিয়া হৈছে শিক্ষানুষ্ঠানসমূহ, উদ্বিগ্ন হৈ পৰিছে অভিভাৱক আৰু বিদ্যালয় কৰ্তৃপক্ষ। বন্যহস্তীৰ তাণ্ডৱৰে নিদ্ৰা হৰণ কৰিছে একাংশ ৰাইজৰ, নুমলীগড় কলিয়াবৰ সকলোতে হাতীৰ আতংক, দেৰগাঁও আৰু দিহিং পাটকাইৰ হাতীৰ গছকত মৃত্যু দুজন ব্যক্তিৰ, অৰণ্যৰ পৰা জন অৰণ্যলৈ হস্তীকুলৰ বিচলন, হাতীৰ আক্ৰমণত নিহত প্ৰাক্তন সেনা বিষয়া, দিহিং পাটকাইটো হাতীৰ গছকত এজন লোকৰ দুৰ্ভাগ্যজনক মৃত্যু হয়।